হাই ফ্ৰেণ্ডছ, আজি মই এই চাদৰখনত দহি গাঁঠি দেখুৱাম। এই চাদৰখন পলিপাটৰ চাদৰ হয়। চাদৰখনত ব্লু কালাৰৰ ফুল আছে বাবে মই দহিখিনি ব্লু কালাৰেৰে গাঁঠিম। গল্ডেন কালাৰৰো ফুল আছে বাট মই গল্ডেন কালাৰটো ব্যৱহাৰ নকৰোঁ। এয়া মই সূতাখিনি বাছি লৈছোঁ। মই আগৰ ভিডিঅ'টোত সূতাখিনি কিদৰে বাচিব পাৰি দেখুৱাইছোঁ, সেইবাবে আজি আৰু দেখুওৱা নাই। দহিখিনি মই মণি লগাই কৰিম, সেইবাবে মই কেইটামান মণি লৈ লৈছোঁ। আহকচোন চাওঁ কিদৰেনো মই দহিখিনি গাঁঠিলোঁ। ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে এটা লাইক কৰি দিব আৰু মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিবলৈ নাপাব।